এতিয়া আমি আলোচনা কৰিম ষ্টাফ অফ অফিচাৰ্ছ ইন দ্য ব্ৰহ্মপুত্ৰ ভেলী। এই বিষয়াসকলৰ লগত যিবিলাক ষ্টাফ আছিলে, কাৰ্যবৃন্দবিলাক আছিলে, কি আছিলে সেইবিলাক আলোচনা কৰিম এই ব্ৰহ্মপুত্ৰ উপত্যকাত। In 1853, the officers appointed to carry on the administration of the Brahmaputra Valley were the commissioner, who was assisted by a deputy commissioner, both stationed at Guwahati. 1853 চনত যিবিলাক বিষয়া মানে নিযুক্তি কৰা হৈছিলে মানে ব্ৰহ্মপুত্ৰ উপত্যকাত, সেইবিলাকক কি বুলি কোৱা হৈছিলে? কমিশ্যনাৰ। এই কমিশ্যনাৰক মানে সহায় কৰাৰ কাৰণে এজন ডেপুটি কমিশ্যনাৰ নিযুক্তি কৰা হৈছিলে। আৰু এই কমিশ্যনাৰ আৰু ডেপুটি কমিশ্যনাৰ ক'ত নিযুক্তি কৰা হৈছিলে? এট গুৱাহাটীত, বৰ্তমানৰ গুৱাহাটী। এ প্ৰিন্সিপাল অৰ চিনিয়ৰ এছিষ্টেণ্ট ইন চাৰ্জ অফ ইচ অফ দ্য 6 ডিষ্ট্ৰিক্টছ, 3 জুনিয়ৰ এছিষ্টেণ্টছ এণ্ড 8 ছাব এছিষ্টেণ্ট। আৰু মানে যিবিলাক 6টা মানে ডিষ্ট্ৰিক্ট, কামৰূপ, নগাঁও, গোলাঘাট, তাৰে মানে এজন প্ৰিন্সিপাল বা চিনিয়ৰ এছিষ্টেণ্ট কোৱা হৈছিলে এই ডিষ্ট্ৰিক্টৰ, মানে 6টা ডিষ্ট্ৰিক্টৰ ইনচাৰ্জ হিচাপে নিযুক্তি কৰা হৈছিলে। আৰু 3 জুনিয়ৰ এছিষ্টেণ্টছ আৰু 8টা ছাব এছিষ্টেণ্টছ। এই প্ৰিন্সিপালৰ লগত 3টা জুনিয়ৰ এছিষ্টেণ্ট আৰু 8টা ছাব এছিষ্টেণ্ট আছিলে। There was also a separate civil judicial establishment consisting of a principal Sadr Amin, 6 Sadr Amins and 17 Munsifs. আৰু ইয়াৰ বাহিৰেও separate civil judicial establishment মানে যিবিলাক অসামৰিক, যিবিলাক মানে ন্যায়, যিবিলাক গোচৰৰ যিবিলাক এষ্টাব্লিছমেণ্ট এইবিলাক আছিলে। আৰু তাতে কোন আছিলে? মানে যিবিলাক ন্যায় গোচৰ কৰাৰ কাৰণে আমাৰ যেনেকুৱা কোৰ্ট আছিলে, তেনেকুৱা এই ডিষ্ট্ৰিক্টবিলাকত মানে বেলেগকৈ চিভিল জুডিচিয়েল এষ্টাব্লিছমেণ্ট বা কোৰ্টৰ নিচিনা আছিলে, লোকেল কোৰ্টৰ নিচিনা। আৰু তাতে আছিলে কোন আছিলে? প্ৰিন্সিপাল সদৰ আমিন কোৱা হৈছিলে, যিজন ন্যায়াধীশ আছিলে। আৰু তাৰ লগত আছে 6 সদৰ আমিন এণ্ড 17টা মুনচিফছ আছিলে। 4 of the sub-assistants were stationed at the outlying subdivisions of বৰপেটা, তেজপুৰ, নৰ্থ লখিমপুৰ এণ্ড গোলাঘাট। আৰু এই 8টা ছাব এছিষ্টেণ্টৰ ভিতৰত মানে 4জন ছাব এছিষ্টেণ্ট মানে ক'ত নিযুক্তি কৰা হৈছিলে? মানে এই বৰপেটা, তেজপুৰ, নৰ্থ লখিমপুৰ আৰু গোলাঘাট ছাব ডিভিজনৰ বাহিৰা অংশত, মানে তাৰে এইবিলাক এই জিলাত মানে নিযুক্তি কৰা হৈছিলে। দ্য পে অফ দ্য কমিশ্যনাৰ ৱাজ ₹2000 পাৰ মেনচেম। আৰু যিজন কমিশ্যনাৰ আছিলে, আমাৰ যেনেকৈ আজিকালি আজিও আছে কমিশ্যনাৰ, ডেপুটি কমিশ্যনাৰ, DC বা তেওঁৰ ওপৰত কমিশ্যনাৰ। এই কমিশ্যনাৰ তেতিয়া দৰমহা কিমান আছিলে? মাহত 2000 পাৰ মেনচেম। মেনচেম মানে মাহ। 4 of the principal assistants drew ₹1000। আৰু যিবিলাক প্ৰিন্সিপাল এছিষ্টেণ্টছ আছিলে 4জন, সিহঁতে কিমান দৰমহা পাইছিলে? 1000কৈ মাহত। আৰু তাৰে 4জনে পাইছিলে 1000কৈ, আৰু 2জনে পাইছিলে কিমান? 750 টকা। আৰু জুনিয়ৰ এছিষ্টেণ্টছ গট ₹500। জুনিয়ৰ এছিষ্টেণ্ট কনিষ্ঠ বিষয়াসকলে, কনিষ্ঠ সহায়কসকলে 500 টকাকৈ। আৰু ছাব এছিষ্টেণ্ট কিমান পাইছিলে? 350 টকাকৈ। The maximum remuneration of the Sadr Amins and Munsifs appear to have been ₹300 and ₹100 a month. আৰু যিবিলাক সদৰ আমিন আছিলে, এইবিলাক যিবিলাক চিভিল, যিবিলাক অসামৰিক যিবিলাক গোচৰ হেৰি কৰাৰ কাৰণে সদৰ আমিনৰ আৰু মুন্সিফ যিবিলাক আছিলে, সিহঁতৰ মানে দৰমহা আছিলে, সদৰ আমিনৰ আছিলে 300 টকা আৰু মুন্সিফৰ 100 টকা প্ৰতিমাহ। এইবিলাক আছিলে সিহঁতৰ দৰমহা। The principal assistants and 2 of the 3 junior assistants were military officers. এই যে প্ৰিন্সিপাল যিজন সহায়ক বিষয়া হেৰি আছিলে, কাৰ্যকৰী হেৰি আছিলে, তেওঁ আৰু 3জন যিবিলাক জুনিয়ৰ এছিষ্টেণ্ট আছিলে, তেওঁলোক মানে সাধাৰণতে মানে মিলিটাৰী, সামৰিক বিষয়া আছিলে। These officers were for many years recruited from the staff of the Assam regiment. আৰু সিহঁতৰ এই যে আছাম ৰেজিমেণ্টৰ পৰা এই প্ৰিন্সিপাল এছিষ্টেণ্ট আৰু জুনিয়ৰ এছিষ্টেণ্টসকলক মানে নিযুক্তি কৰা হৈছিলে। আৰু সিহঁতক যিবিলাক এইটো প্ৰণ দিয়া হৈছিলে, টু প্লেজ ৱাজ গিভেন ডেট দে শুড হেভ এ প্ৰিফাৰেঞ্চিয়েল ক্লেইম টু দ্য পষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট, যে যেতিয়া দৰকাৰ হয় তেওঁলোকক মানে জুনিয়ৰ কনিষ্ঠ সহায়ক হিচাপে তেওঁলোকক নিযুক্তি কৰা হ'ব। আৰু তেওঁলোকৰ যদি মানে তেওঁলোকৰ যদি চৰিত্ৰটো ভাল হয় আৰু স্থানীয় ভাষাৰ ওপৰত তেওঁলোকৰ
দখল থাকে তেতিয়া তেওঁলোকক মানে জুনিয়ৰ কনিষ্ঠ সহায়ক হিচাপে তেওঁলোকক জুনিয়ৰ এছিষ্টেণ্ট হিচাপে তেওঁলোকক নিযুক্তি কৰা হ'ব In 1861, the designations of the officers serving under the commissioner were changed. কিন্তু 1861 কি হ'ল যিবিলাক মানে কমিশনৰ আণ্ডাৰত যিবিলাক বিষয়া কাম কৰিছিলে তেওঁলোকৰ উপাধিটো সলনি কৰা হ'ল The deputy commissioner, whose powers were those of a district and session judge, was thenceforth known as judicial commissioner. আৰু আজিকালি যি আমি কওঁ DC বা ডেপুটি কমিশনাৰ যি মানে হেতৰ পাৱাৰ মানে সম পৰ্যায়ৰ আছিলে যিটো ডিষ্ট্ৰিক্ট আৰু সেশনছ জাজৰ সমান হেতৰ পাৱাৰ আছিলে ক্ষমতা আছিলে এতিয়া হেতৰ কি উপাধি দিয়া হ'ল জুডিশিয়েল কমিশনাৰ মানে ডেপুটি কমিশনাৰক জুডিশিয়েল কমিশনাৰ হিচাপেও এতিয়া পৰা ক'বলৈ ধৰা হ'ল The principal assistants became deputy commissioners আৰু যিবিলাক প্ৰিন্সিপাল এছিষ্টেণ্ট আছিলে হেতক মানে ডেপুটি কমিশনাৰ নিযুক্তি কৰা হ'ল বা উপাধি দিয়া হ'ল The junior assistants assistant commissioner আৰু junior assistant যিবিলাক আছিলে হেতক assistant commissioner হিচাপে ক'বলৈ ধৰিলে এতিয়া and the sub assistants extra assistant commissioners আৰু যিবিলাক sub assistant আছিলে হেতক মানে এতিয়া extra assistant commissioner বুলি ক'বলৈ ধৰিলে আপোনালোকে মনত কৰিব যে আজিকালিও এইবিলাক উপাধি এতিয়াও চলি আছে DC তাৰ তলত মানে ADC তাৰপিছত এক্সট্ৰা এছিষ্টেণ্ট কমিশনাৰ EAC এইবিলাক এতিয়াও চলি থাকে আপোনালোকে যদি হেৰিত যায় DC অফিচত যায় এইবিলাক উপাধিৰ বিষয়বিলাক আপোনালোকে পাব এতিয়াও The separate establishments of Sodor Amins and Munsifs was abolished in 1872 when some of these officers were made extra assistant commissioners আৰু এই সেপাৰেট যে বেলেগকে যে অফিচ বনোৱা হৈছিলে সদৰ আমিনৰ আৰু মুনচিফৰ এই 1872 পিছত মানে এবলিশ কৰি দিয়া হ'ল বৰখাস্ত কৰি দিয়া হ'ল কিয়নো এই যে সদৰ আমিন বা মুনচিফ যিবিলাক মানে বিষয়াসকল আছিলে হেতক মানে এক্সট্ৰা এছিষ্টেণ্ট কমিশনাৰ বনাই দিয়া হ'ল আৰু গতিকে এইটো যিবিলাক অফিচবিলাক আছিলে সদৰ আমিন আৰু মুনচিফৰ এইবিলাক মানে এবলিশ কৰি দিয়া হ'ল And the officers of the ordinary district staff were invested with civil powers. আৰু যিবিলাক মানে বিষয়া আছিলে জিলাৰ যিবিলাক অৰ্ডিনাৰী ডিষ্ট্ৰিক্টৰ যিবিলাক বিষয়া ষ্টাফৰ যিবিলাক অফিচাৰ হৈছিলে হেতক মানে অসামৰিক বা চিভিল পাৱাৰ দিয়া হ'ল The deputy commissioners became sub judges আৰু যিবিলাক ডেপুটি কমিশনাৰ আছিলে হেতক মানে উপ ন্যায়াধীশ বনাই দিয়া হ'ল And the assistant and extra assistant commissioners were invested with the powers of a munsif. আৰু 1872 পিছত এই যিবিলাক মানে যিবিলাক এছিষ্টেণ্ট আৰু এক্সট্ৰা এছিষ্টেণ্ট কমিশনাৰ আছিলে হেতক মানে মুনচিফ ন্যায়াধীশৰ বা মুনচিফ মানে তাৰ তলৰ মানে পাৱাৰ দিয়া হ'ল মানে আইনী ক্ষমতা দিয়া হ'ল At first several of the subdivision officers exercised the power of sub judge প্ৰথমত মানে যিবিলাক সাব ডিভিজন অফিচাৰ আছে হেতক মানে সাব জাজ হিচাপেও কাম কৰিবলৈ মানে সাব জাজ হিচাপে কাম কৰিবলৈ ধৰিলে But after a short time they were placed on the same footing as other assistant and extra assistant commissioners আৰু যিবিলাক মানে সাব ডিভিজনেল যিবিলাক অফিচাৰ আছিলে হেতে মানে কেবা সময়ত মানে কেবা সময়ৰ কাৰণে প্ৰথম মানে সাব জাজ হিচাপে উপ ন্যায়াধীশ হিচাপে কাম কৰিব ধৰিলে কিন্তু কিছুমান সময়ৰ পিছত তেওঁলোকক মানে এছিষ্টেণ্ট আৰু এক্সট্ৰা এছিষ্টেণ্ট কমিশনাৰ সমান তেওঁলোকক মানে ক্ষমতা দিয়া হ'ল সো এইখিনি আছিল আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিবিলাক অফিচ আদালতৰ মানে কাৰ্যকৰী বিষয়াসকল এতিয়া আমি আলোচনা কৰিম ল্যাঙ্গুৱেজ অফ দ্য কোৰ্টছ মানে এই আইনী প্ৰক্ৰিয়াৰ মানে ল্যাঙ্গুৱেজ যিবিলাক কি কোনটো ল্যাঙ্গুৱেজ ইউজ হৈছিলে এই সময়ত সেইটো অলপ আলোচনা কৰিম এইটো অলপ গুৰুত্বপূৰ্ণ কিয়নো এইটো আমাৰ ভাষাৰ লগত অলপ জড়িত আছে এইটো আলোচনা কৰিম For more than 10 years after the annexation Assamese was the language of the courts in the Brahmaputra Valley proper ইংৰাজসকলে অসমক মানে আয়ত্ত কৰাৰ পিছত 10 বছৰলৈকে মানে অসম আসামিজ আছিলে কি ল্যাঙ্গুৱেজ অফ দ্য কোৰ্টছ এই আইন আদালতত মানে অসমীয়া ভাষা ইউজ হৈছিলে ব্ৰহ্মপুত্ৰ উপত্যকাত কিন্তু তাৰ পিছত কি হ'ল ইয়াক সলনি কৰি মানে বেংগলী ভাষা আনা হ'ল কোৰ্টত মানে অফিচ আদালতত
which also became the medium of instruction in the schools. আৰু তাৰপিছত 1872 পিছত কি যেতিয়া বেংগলী আহিলে অফিচ আদালতত তেতিয়া মানে স্কুল কলেজতো মানে স্কুলত বিশেষকৈ মানে মিডিয়াম যিটো ইনষ্ট্ৰাকশ্যন যিটো ভাষা হ'ল মানে বেংগলী ভাষাত প্ৰশিক্ষণ দিয়া আৰম্ভ হ'ল. The natives protested loudly and often but for a long time without any result. আৰু এইটো যিটো মানে অসমীয়া ভাষাক সলনি কৰি বেংগলী অনা হ'ল তেতিয়া স্থানীয় আমাৰ যিবিলাক মানুহ আছিলে তেন্তে মানে এই মানে বহুত মানে তীব্ৰ প্ৰতিবাদ কৰিছিলে ইয়াৰ ওপৰত বহুত দিনৰ কাৰণে কৰিছিলে কিন্তু তাৰ কোনো ফলাফল নহ'ল. It was not until Sir George Campbell became Lieutenant Governor of Bengal that Assamese was restored to the position which it ought never to have lost. আৰু ইয়াৰ পিছত মানে কি হ'ল ছাৰ জৰ্জ কেম্বেল যেতিয়া মানে এইটো বহুত গুৰুত্বপূৰ্ণ যেতিয়া মানে লেফটেনেণ্ট গভৰ্ণৰ হ'ল বেংগলৰ তেতিয়া মানে অসমীয়াক আকৌ মানে তাৰ পুনৰ স্থান দিয়া হ'ল আৰু অফিচ আদালতৰ বা স্কুল কলেজৰ লেংগুৱেজ বনাই দিয়া হ'ল. This is not the place to review the old argument as to whether Assamese is a distinct language or merely a dialect of Bengali. It may be pointed out, however, that the position or otherwise of a separate literature is generally regarded as one of the best tests to apply, and that if this is to be taken as a criterion, Assamese is certainly entitled to rank as a separate language. এটা ৰাইটাৰে এটা অতি গুৰুত্বপূৰ্ণ এটা তথ্য এটা দাঙি ধৰিছে যে বহুতে কয় যে অসমীয়া সেই সময়ত এটা হেৰি আছিলে যে অসমীয়া ভাষাটো বেংগলী ভাষাৰে এটা মানে শাখা নে এটা সুকীয়া এটা ভাষা. তে এইটোৰ কাৰণে মানে ৰাইটাৰে কৈছে ইয়াৰ কাৰণে আমি মানে একো মানে হেৰি নহয় কাজিয়া কৰি লাভ নাই, কিন্তু এটা বস্তু খাটাং যে অসমীয়া ভাষাৰ যে এটা সুকীয়া যে সাহিত্য আছে বা লিটাৰেচাৰ আছে এইটোৱে এটা মানে ডাঙৰ এটা প্ৰমাণ ডেট মানে কি অসমীয়া এটা মানে বেলেগ এটা লেংগুৱেজ হিচাপে তাৰ এটা প্ৰমাণ. কিয়নো কিবা এটা ভাষাৰ যদি সাহিত্য থাকে তাৰ যদি বেলেগ পৃথক এটা যদি লিপি থাকে সাহিত্য থাকে সংস্কৃতি থাকে তেনে নিশ্চয় এইটো এটা বেলেগ ভাষা বা বেলেগ সংস্কৃতি মানে অন্য এটা ভাষাৰ উপশাখা বা শাখা নহয়. Assamese is believed to have attained its present state of development independently of and earlier than Bengali. এইটো এটা ডাঙৰ এটা তথ্য গাইটে কৈছে যে অসমীয়া যিটো ভাষা আছিলে অসমীয়া ভাষা এইটো মানে তাৰ এটা সুকীয়া মানে ডেভেলপ মানে এটা অস্তিত্ব আছে আৰু এই অস্তিত্বটো মানে বেংগলী ভাষাৰ আগতে অসমীয়া ভাষাই মানে আয়ত্ব কৰিছে. আৰু and it is the speech of distinct nationality which has always strenuously resisted efforts which have been made to foist Bengali on it. আৰু এইটো যে অসমীয়া এটা সুকীয়া এটা কালচাৰ আছে এটা লেংগুৱেজ আছে এইটো মানে স্থাপনা কৰিবলৈ এইটো প্ৰমাণ কৰিবলৈ মানে যিবিলাক স্থানীয় মানুহ আছে সদায় মানে যে বেংগলী ভাষা যে জাপি দিয়া হৈছিলে বা যিটো প্ৰচেষ্টা আছিলে যে বেংগলী ভাষাটো অসমীয়া মানুহৰ ওপৰত জাপি দিব বা অসমত জাপি দিব তাৰ কাৰণে অসমৰ মানুহে সদায় মানে কি কৰিছিলে অতি তীব্ৰতাৰে মানে বিৰোধিতা কৰিছিলে. কিয়নো অসমৰ যিটো মানে সুকীয়া কালচাৰ বা যিটো ভাষা আছে তাৰ কাৰণে আমাৰ স্থানীয় মানুহ ইয়াৰ মানুহ সদায় মানে অতি তীব্ৰ মানে প্ৰতিৰোধ কৰি মানে ইয়াৰ কাৰণে আন্দোলন কৰিছিলে বা অসমীয়া ভাষাক মানে এটা সুকীয়া এটা স্থান দিবলৈ সদায় প্ৰচেষ্টা কৰিছিলে. চ' এইটো আছিলে আমাৰ কেনেকুৱা বেংগলী লেংগুৱেজ মানে কোৰ্টত প্ৰথমত অসমীয়া আছিলে তাৰপিছত আকৌ বেংগলী লেংগুৱেজ আহিলে তাৰপিছত আকৌ মানুহৰ আন্দোলনৰ পিছত প্ৰতিবাদৰ পিছত আকৌ মানে লেফটেনেণ্ট কেম্বেলৰ আণ্ডাৰত কি হ'ল আকৌ অসমীয়া ভাষাটো অসমৰ অফিচ আদালতত আকৌ স্থাপনা কৰা হ'ল. চ' এইখিনি আছিলে. ইয়াৰ পিছত আমি আলোচনা কৰিম এক্সটেনশ্যন অফ জেনেৰেল লজ টু আছাম. যিটো আইন সাধাৰণ যিবিলাক নিয়ম আইন কানুন অসমত কেনেকুৱা বলবদ্ধ কৰা হ'ল তাৰ বিষয়ে আমি আলোচনা কৰিম.